Hello friends, welcome to my YouTube channel Health Tips Ikbal. পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো। বন্ধু বান্ধৱীসকল, মই আজি এটা ক্ৰীমৰ বিষয়ে আলোচনা কৰিম, যেটো ক্ৰীমৰ বিষয়ে বহুত ভিউৱাৰ্ছে মোক এই মলমৰ বা এই ক্ৰীমৰ ৰিভিউ দিবৰ কাৰণে এই ক্লোবেটামিল জি আপোনালোকে বহুত ভিউৱাৰ্ছে ব্যৱহাৰ কৰিছে, বহুত যুৱক যুৱতীসকলে ব্যৱহাৰ কৰিছে। মুখমণ্ডলৰ ছালত খালমইনা একনি বা মুখমণ্ডল চপা হোৱাৰ কাৰণে বহুতে ব্যৱহাৰ কৰিছে। কিন্তু ক্লোবেটামিল জি কি অসুবিধা ছালত হলে লগাব পাৰিব সেইখিনি বহুতে নাজানে। মই আজি ফুল ৰিভিউ দিম, আপোনালোকে স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাব। মই ইকবাল হুছেইন, কমিউনিটি মেডিকেল সাৰ্ভিস এণ্ড এসেনশিয়েল ড্ৰাগ ট্ৰেইনাৰ। বন্ধু বান্ধৱীসকল, এই ক্লোবেটামিল জিৰ দুটা কম্পোজিশন দিয়া হৈছে, আপোনালোকে নিশ্চয় দেখি আছে, ক্লোবেটাসল প্ৰপেনেট আৰু জেন্টামাইচিন। এই ক্লোবেটাসল প্ৰপেনেট এইটো ষ্টেৰইড মেডিচিন হয় আৰু জেন্টামাইচিন এণ্টিবায়টিক হয়, এণ্টিবেক্টেৰিয়েল হিচাপে কাম কৰে। শৰীৰৰ যিকোনো অংগৰ ছালত এণ্টিবেক্টেৰিয়েল হিচাপে লগাব পাৰিব, এণ্টিফাংগাল হিচাপে লগাব পাৰিব। ফাংগাল হিচাপে যদি ফাংগাছ হয়, টিনিয়া কৰ্পচিছ, টিনিয়া ক্ৰচিছ এনেকুৱা, তাৰপিছত একজিমা, ডাৰ্মাটাইটিছ বা যিকোনো বেক্টেৰিয়েলৰ কাৰণে শৰীৰত গুটি গুটি ওলাইছে, খজুৱাই আছে বা গা হৈ গৈছে, তেনেকুৱা কণ্ডিশ্যনত এই ক্লোবেটামিল জি লগাব পাৰিব। কিন্তু মুখত কেতিয়াও নলগাব, এজন চিকিৎসকৰ পৰামৰ্শ কৰি মুখত লগাব, কাৰণ ষ্টেৰইড মেডিচিন আছে, ষ্টেৰইড কম্পোজিশন মুখত লগাব নালাগে, চিকিৎসকৰ পৰামৰ্শ কৰি লগাব লাগে। কাৰণ ষ্টেৰইড মেডিচিন বেছিদিন লগোৱাৰ পিছত ছালৰ যিবিলাক চেল আছে সেই চেলবিলাকৰ ক্ষতি হ'ব পাৰে বা ছাল কেতিয়াবা ৰঙা হৈ যাব পাৰে, পাতল হৈ যাব পাৰে বা ডাঠ হৈ যাব পাৰে। এই ক্লোবেটামিল জি বহুতে মুখমণ্ডল বগা হোৱাৰ কাৰণে বা চপা হোৱাৰ কাৰণে বহুতে লগাইছে, পিছত তাৰ পাৰ্শ্ব প্ৰতিক্ৰিয়া বহুত হৈছে, ছাইড এফেক্ট হৈছে। বহুতৰ এনেকুৱা হৈছে এই ক্লোবেটামিল লগোৱাৰ পিছত কেইদিনমান পিছত যেতিয়া ক্লোবেটামিল জি লগোৱা বন্ধ কৰি দিছে, তেতিয়া দেখা গৈছে ৰ'দত গ'লে বা ৰ'দত কাম কৰিলে ছালবিলাক, মুখৰ ছালবিলাক ৰঙা হৈ গৈছে আৰু খজুৱাই আছে। নিশ্চয় বুজি পাইছে। এই ক্লোবেটামিল জি বহুতে খালমইনা একনিত লগাইছে আৰু এই একনিত লগোৱাৰ পিছত কোলা কোলা দাগ হৈ গৈছে, কাৰণ ষ্টেৰইড মেডিচিন বেছিদিন লগোৱাৰ পিছত এনেকুৱা ছাইড এফেক্ট দেখা দিব পাৰে। সেয়ে একনি বা পিম্পল হ'লে এজন চিকিৎসকৰ পৰামৰ্শ ল'ব, এজন স্কিন স্পেচিয়েলিষ্টৰ পৰামৰ্শ ল'ব। বিনা চিকিৎসকৰ পৰামৰ্শত ক্লোবেটামিল জি কেতিয়াও নলগাব। নিশ্চয় বুজি পাইছে। এই ক্লোবেটামিল জি মুখত লগোৱাৰ লগে লগে কম দিনৰ ভিতৰত ভাল পাই যাব, কাৰণ ইয়াত এণ্টিবায়টিক দিয়া আছে। এণ্টিবায়টিকে সেই গুটিটোৰ ফুলাটো কমাই দিব, গুটিটো শুকাই যাব, গুটিত যি পানী ওলাইছে বা পুজ ওলাইছে সেইবিলাক শুকাই যাব আৰু বেক্টেৰিয়েল ইনফেকশ্যন হৈ যায়। কাৰণ গুটিত যেতিয়া পানী হয় বা অপৰিষ্কাৰ হাতেৰে সেই গুটিবিলাকত খজুৱাই দিওঁ বা হাতেৰে মুহি দিওঁ, বহি দিওঁ, তেতিয়া ইনফেকশ্যন হৈ যায়, বেক্টেৰিয়া হৈ যায়। আৰু সেই বেক্টেৰিয়েল ইনফেকশ্যনৰ কাৰণে এইটো লগোৱাৰ পিছত ভাল পাই যাব, কাৰণ ইয়াত জেন্টামাইচিন দিয়া আছে, এণ্টিবায়টিক দিয়া আছে আৰু ক্লোবেটাসল যিটো ষ্টেৰইড এণ্টি এলাৰ্জি হিচাপে কাম কৰে, এণ্টি হিষ্টামিনিক হিচাপে কাম কৰে। খজুৱতিও কমি যাব, কিন্তু পিছত সমস্যাৰ সন্মুখীন হ'ব। সেয়ে এজন চিকিৎসকৰ পৰামৰ্শ ল'ব। নিশ্চয় বুজি পাইছে। কিন্তু শৰীৰৰ ছালত মুখ বাদ দি, মুখমণ্ডল বাদ দি শৰীৰৰ যিকোনো অংগত যদি ডাৰ্মাটাইটিছ হৈছে, খজুৱতি হৈছে, ফাংগাল হৈছে, একজিমা হৈছে, যিকোনো কাৰণত গা হৈ গৈছে, তেনেকুৱা কণ্ডিশ্যনত ক্লোবেটামিল জি লগাব পাৰিব। এই ক্লোবেটামিল জি 5 বছৰৰ ওপৰৰ যিকোনো ব্যক্তিয়ে লগাব পাৰিব। কিন্তু কেনেকুৱা লগাব? এই ক্লোবেটামিল জি য'ত ইনফেকশ্যন হৈছে, য'ত আপোনাৰ বেমাৰ হৈছে, তাত হাতখন প্ৰথমত পৰিষ্কাৰ কৰি ল'ব, তাৰপিছত মলম ল'ব আৰু য'ত ইনফেকশ্যন হৈছে তাত লগাব, ভাল ঠাইত নলগাব। এনেকুৱা ৰাতিপুৱা এবাৰ, ৰাতি এবাৰ, দুবাৰকৈ দিনত লগাব আৰু 7 দিন একেলেটাৰিয়ে, তাতকৈ বেছি দিন নলগাব। 7 দিনৰ ভিতৰত যদি ভাল পাই যায় তেনেহ'লে লগোৱা বন্ধ কৰি দিব, আৰু যদি ভাল নাপায় তেনেহ'লে এজন চিকিৎসকৰ পৰামৰ্শ ল'ব। এই ক্লোবেটামিল জি বহুত ভাল কোম্পানী,
প্ৰটেক্টৰ এণ্ড গেম্বল কোম্পানীয়ে বনাইছে আৰু বহুত পুৰণি কোম্পানী আৰু এটা টিউবত 25 গ্ৰাম থাকে আপোনালোকক মই জুম কৰি দেখুৱাইছোঁ আৰু 25 গ্ৰাম মলমৰ দাম ক্ৰীমৰ দাম 28 টকা 10 পইচা আজি ক্লবেটামিল জিৰ ৰিভিউ ইমানখিনি যদি মোৰ ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব যদি নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু বেল বটন প্ৰেছ কৰি ৰাখিব তেতিয়াহ'লে নতুন ভিডিঅ' আপলোড কৰিলে সোনকালে পাই যাব সকলো ভালে থাকক ধন্যবাদ